2019 বৰ্ষত পলয়ংকাৰী বানে প্ৰভাৱিত কৰা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বন্যজন্তুৰ দুৰৱস্থা দেখি বলিউডৰ খিলাড়ী অক্ষয় কুমাৰে কাজিৰঙাৰ উন্নয়নৰ বাবে 1 কোটি দান কৰিছিল। অভিনেতাগৰাকীৰ সাহায্যৰ ধনেৰে শেহতীয়াকৈ উদ্যানখনত নিৰ্মাণ কৰা হৈছে এই হাইলেণ্ড বন শিবিৰ বাটপথ আদি। অক্ষয় কুমাৰৰ প্ৰতি সন্মান জনাই তেওঁ দিয়া অনুদানেৰে নিৰ্মাণ কৰা হৈছে যন্ত্ৰচালিত নাও। বানপানীৰ সময়ত ব্ৰহ্মপুত্ৰত উপঙা শিবিৰ হিচাপে ব্যৱহাৰ কৰা হৈছে যন্ত্ৰচালিত নাও। অক্ষয় কুমাৰ ফাণ্ডেৰে নিৰ্মাণ হোৱা নাও দুখনৰ নাম দিয়া হৈছে অক্ষয় ৰথ। বানৰ সময়ছোৱাত যিহেতু বনকৰ্মীসকলক কৰ্তব্য পালন কৰাত অসুবিধাৰ সৃষ্টি হয়, তাৰ প্ৰতি লক্ষ্য ৰাখি অক্ষয় কুমাৰে প্ৰদান কৰা সাহায্যৰে দুখন যন্ত্ৰচালিত নাও নিৰ্মাণ কৰে। এই যন্ত্ৰচালিত নাওখনত এটা বন শিবিৰ হিচাপে ব্যৱহাৰ কৰা হৈছে, য'ত আছে থকা খোৱাৰ সকলো সুবিধা, যাৰ ফলত বানপানীৰ সময়ছোৱাতো বনকৰ্মীসকলে কৰ্তব্য পালন কৰাত কোনো বাধাৰ সৃষ্টি হোৱা নাই। পিয়ুষ দাস, লোকেলিটিন, কাজিরঙ্গা।